Hello my dear students, welcome back to Alpha Math Chem classes. আজি তোমালোকে মোৰ এটো ক্লাছত তোমালোকে যেটো ইম্পৰ্টেন্ট চেপ্টাৰ পাবা মই লাষ্ট ভিডিওটো কৈছিলো যে এটা মই ইনঅৰ্গানিকৰ ওয়ান অফ দা মোস্ট ইম্পৰ্টেন্ট চেপ্টাৰছ তোমালোকৰ কাৰণে লৈ আহিম হেতু তোমালোকে থাম্বনেইলৰ পৰা সাগা আজি দেখা পাইছা এই চেপ্টাৰটোৰ পৰা তোমালোকৰ যেটো এন্ট্ৰেন্স আহি আছে বা যিবোৰ এক্সাম তোমালোকে দিবলৈ গৈ আছা ইউনিভাৰ্সিটি পোষ্ট গ্ৰেজুৱেট এন্ট্ৰেন্স এক্সাম তাতে এই চেপ্টাৰটোৰ পৰা তোমালোকে বহুত কিটা কোৱেশ্চনছ দেখা পাবা এই চেপ্টাৰটো তোমাৰ ইনঅৰ্গানিকৰ ওয়ান অফ দা মোস্ট ইম্পৰ্টেন্ট চেপ্টাৰ So, তোমালোকে দেখা পাইছা সাগে থাম্বনেইলত অৰ্গানোমেটালিক কেমিষ্ট্ৰি এটো অৰ্গানোমেটালিক কেমিষ্ট্ৰি বা OMC বুলি কয় ঠিক আছে অৰ্গানোমেটালিক কেমিষ্ট্ৰি ইয়াতে এই বোৰ্ডখনত তোমালোকে যিখিনি দেখা পাবা তোমালোকে ইয়াতে মই কিছুমান তোমালোকৰ কাৰণে ৰিএজেন্টছ লৈ আহিছো এক্সামত তোমালোকৰ ডাইৰেক্ট খুধিব এই ৰিএজেন্টৰ নামটো খুধিব আৰু বা তাৰ তোমাৰ যেটো ফৰ্মুলা বা এটো কেটামান ৰিএজেন্টৰ তোমাৰ তাৰ ফাংচন কি কামত ইউজ কৰা হয় এই ফাংচনৰ বিষয়ে তোমালোকৰ কোৱেশ্চন কৰিব সো এটো চাই লোৱা তোমালোকে কি আছে ঠিক আছে এটো ফাৰ্ষ্টত এটো তোমালোকে তো শুনিছা সাগে এটো অৰ্গানোমেটালিক কেমিষ্ট্ৰি পঢ়িব গলে ফাৰ্ষ্টতে এটো কম্পাউণ্ডৰ কথাই কয় সকলোৱে সো এটো হৈছে তোমাৰ উইলকিনসন কেটালিষ্ট তো ইয়াতে কি কমপ্লেক্স আছে হেতু খুধে যে কেতিয়াবা খুধে যে উইলকিনসন কেটালিষ্টৰ কোনটো মেটেল ইউজ কৰা যায় দেখিছা সো কি হয় ইয়াতে rhodium so RH PPH3 PPH3 to triphenyl phosphine ঠিক আছে RH PPH3 whole 3 আছে ইয়াত and into Cl ঠিক আছে এটো ক্লোৰিন ঠিক আছে এটো তোমাৰ হল উইলকিনসন কেটালিষ্ট এটো কি কামত ইউজ কৰে ফাংচনটোৰ বিষয়ে তোমালোকৰ এক্সামবোৰত সুধে বা তোমালোকৰ মেটচ কৰিব দিব দুটা সাইডত দি দিব কেটামান কমপ্লেক্স তাত তোমালোকৰ A আৰু B তোমালোকৰ এফালে ফাংচনখিনি লিখা থাকিব সো তোমালোক একদম মনত ৰাখিবা উইলকিনসন কেটালিষ্ট কিহত ইউজ কৰে হাইড্ৰোজেনেশনত ইউজ কৰা যায় ঠিক আছে হাইড্ৰোজেনেশনত ইউজ কৰা যায় হাইড্ৰোজেনেশন অফ এলকিনছ এণ্ড এলকাইনছ ইয়া দুটা হাইড্ৰোজেনেশন কৰিলে তোমাৰ কি হয় ডাবল বন্ডৰ পৰা সিঙ্গল বন্ড হ'ব বা ট্ৰিপল বন্ডৰ পৰা ডাবল বন্ড এইবোৰ কামৰ কাৰণে তোমাৰ উইলকিনসন কেটালিষ্ট ইউজ কৰা যায় ঠিক আছে নেক্সট আহি গল তোমাৰ ভিটামিন B12 এটো এটা ওয়ান অফ দা মোস্ট ইম্পৰ্টেন্ট ভিটামিন B12 ইয়াতে খুধে যে ভিটামিন B12 ত তোমাৰ কোনটো মেটাল প্ৰেজেন্ট থাকে তেতিয়া তোমাৰ এটো নামটো দেখিছা সায়ানো কোবালেমিন সো ইয়াতে কোনটো মেটাল আছে তোমাকে দেখা পাইছা সাগে ইয়াতে কোবাল্ট ঠিক আছে এটো সায়ানো কোবালেমিন আৰু এটো কিহৰ কাৰণে এটো কি হয় এনেকৈ খুধে কেতিয়াবা এটোৰ স্পেশালিটি কি ইট ইজ দি অনলি নেচাৰেলি অকাৰিং অৰ্গানোমেটালিক কম্পাউণ্ড নেচাৰেলি অকাৰিং বাকিবোৰ তোমাৰ আৰ্টিফিশিয়ালি বনোৱা যায় এটো এটা একমাত্ৰ তোমাৰ নেচাৰেলি অকাৰিং অৰ্গানোমেটালিক কম্পাউণ্ড ভিটামিন B12 ঠিক আছে নেক্সট আহি গল তোমালোকৰ কেতিয়াবা 1 মাৰ্কৰ কোৱেশ্চনত দি হিমোগ্লোবিন টু অৰ্গানোমেটালিক কম্পাউণ্ড হয় নে নহয় এটা কি থাকে হিমোগ্লোবিনত জানাই তোমালোকে মেটাল চেণ্টাৰটো কি থাকে আইৰন এটো কোৱেশ্চন কেতিয়াবা খুধি দিয়ে যে হিমোগ্লোবিন তোমাৰ অৰ্গানোমেটালিক কম্পাউণ্ড হয় নাই এই পইণ্টছখিনি তোমালোকে নোট ডাউন কৰি লবা যাতে এক্সামত যোৱাৰ আগত তোমালোকে শৰ্ট নোট হিচাপে তোমালোকে ইউজ কৰিব পাৰা ঠিক আছে এটো হল হিমোগ্লোবিন কি হয় তোমাৰ ইজ নট এন অৰ্গানোমেটালিক কম্পাউণ্ড ঠিক আছে নেক্সট তোমালোকৰ এটো এটা ইম্পৰ্টেন্ট শুনিছা সাগে তোমালোকৰ জিগলাৰ নাটা কেটালিষ্ট দুজন সাইন্টিষ্ট আছিল জিগলাৰ আৰু নাটা তেওঁলোকে এটো ডিসকভাৰ কৰিছিল কাৰণে এটো জিগলাৰ নাটা কেটালিষ্ট সো তাতে খুধিব যে তোমালোকৰ কি মেটাল প্ৰেজেন্ট থাকে কেতিয়াবা এনেকুৱা খুধে সো গুটেটো তোমাৰ কেটালিষ্টটো মনত ৰাখিবা TiCl4 আৰু লগতে কি আছে AlEt3 ঠিক আছে ইয়াতে তোমাৰ মেটালটো কি প্ৰেজেন্ট থাকে খুধে তোমাৰ এটো টাইটেনিয়াম প্ৰেজেন্ট থাকে ঠিক আছে জিগলাৰ নাটা কেটালিষ্ট কিহৰ কাৰণে ইউজ কৰে ইউজড ইন দেখিছা অলিফিন পলিমাৰাইজেচন যিবোৰ অলিফিন আছে জানাই সাগে অলিফিন ডাবল বন্ড থাকে তাতে এই অলিফিনবোৰ পলিমাৰাইজ কৰিবৰ কাৰণে দুটা অলিফিন লগাব বা এইবোৰ কামৰ কাৰণে তোমাৰ কি কৰা হয় জিগলাৰ নাটা কেটালিষ্টটো ইউজ কৰা যায় নেক্সট তোমালোকৰ এটো আছে ফাৰ্স্ট খুধে কেতিয়াবা কোৱেশ্চনত যে তোমাৰ 1 মাৰ্কৰ বা এক্সামবোৰত তোমাৰ খুধি দিব চাৰিটা অপচন দিব ফাৰ্স্ট মেইন গ্ৰুপ এলিমেন্ট ঠিক আছে মেইন গ্ৰুপ এলিমেন্টছৰ যিখিনি ডিসকভাৰ হৈছে তেলকে তাৰ ভিতৰত ফাৰ্স্ট তোমাৰ মেইন গ্ৰুপ অৰ্গানোমেটালিক কম্পাউণ্ড OMC মানে অৰ্গানোমেটালিক কম্পাউণ্ড সো মেইন গ্ৰুপৰ পৰা যেটো ফাৰ্স্ট OMC ডিসকভাৰ হৈছিল হেতুৰ নামটো হৈছে কেকোডাইল অক্সাইড কেতিয়াবা এনেকেও সুধিব পাৰে বা তাৰ নামটো সুধিব পাৰে বা ইয়াতে কোনটো মেটাল প্ৰেজেন্ট আছে দেখিছা এটো আৰ্ছেনিক ঠিক আছে এটো তোমাৰ CH3 ইয়াতে দুটা মলিকুল আছে AS আৰু এটো অক্সিজেন ঠিক আছে ঠিক তেনেকৈ গিলমান ৰিএজেন্টৰ কথা সুধিয়া কেতিয়াবা এটা গিলমান ৰিএজেন্ট ডাইৰেক্ট ফৰ্মুলাটো সুধে তেতিয়া এটো তোমাৰ এলকাইল গ্ৰুপ দুটা থাকে কপাৰ আৰু লিথিয়াম R2CuLi ঠিক আছে নেক্সট তোমাৰ ভাস্কাস কমপ্লেক্সৰ কথাও খুব ইম্পৰ্টেন্ট এক্সামবোৰ একিটা গুটেখিনি ফুটে
তোমাৰ ইয়াৰ পৰা তোমালোকৰ যদি অৰ্গানোমেটালিক কেমিষ্ট্ৰি পাৰ্ট চোৱা ইয়াৰ পৰা দেখিবা এটা বা দুটা কোৱেশ্চন তোমালোকৰ এখন স্লাইডৰ পৰা তোমালোকে পাবা ঠিক আছে নেক্সট হল গিলিমান ৰিএজেন্টটো কি হয় R2CuLi দেখিছা নেক্সট আহি গল তোমাৰ ভাস্কাছ কমপ্লেক্সৰ তোমাৰ কেতিয়াবা ষ্ট্ৰাকচাৰ খুধে ষ্ট্ৰাকচাৰটো কেনেকৈ ৰাখে সেইটো তোমালোকে চাই ল'বা মই ইয়াতে দেখুৱা হোৱা নাই সো ইয়াতে কি থাকে এটো কি মেটাল প্ৰেজেন্ট থাকে ইৰিডিয়াম ট্ৰাইফিনাইল ফসফিন দুটা থাকে ঠিক আছে CO থাকে আৰু Cl থাকে ক্লোৰিন থাকে ঠিক আছে কাৰ্বনিল থাকে আৰু ক্লোৰাইড থাকে হল এটো ভাস্কাছ কমপ্লেক্সটো ইম্পৰ্টেন্ট মনত ৰাখিবা ইয়াতে কি মেটাল সেন্টাৰ প্ৰেজেন্ট থাকে খুধে কেতিয়াবা মেটাল এটো কি থাকে ইৰিডিয়াম নেক্সট আহি গল তোমালোকৰ কোলমান ৰিএজেন্টৰ তোমাৰ ফৰ্মুলাটো খুধে এক্সামত খুধি দিব তোমালোকৰ 4টা মান আইৰণৰ তোমাৰ 4টা মান বেলেগ তোমাৰ কমপ্লেক্স দি দিব তাৰ ভিতৰত তোমাৰ কোলমান ৰিএজেন্ট কোনটো ABCD উলিয়াব দিয়ে তাৰ পিছত কোনটো অপচন কাৰেক্ট এনেকুৱা খুধে সো এটো মনত ৰাখিবা আইৰন Fe 4টা কাৰ্বনিল থাকে 2- ঠিক আছে নেক্সট তেনেকে এটো এটা ইম্পৰ্টেন্ট খুধে জেইছ সল্টটো কিয় ইম্পৰ্টেন্ট ইট ইজ দা ফাৰ্স্ট ট্ৰানজিশন মেটাল অৰ্গানিক কম্পাউণ্ডছ ঠিক আছে ট্ৰানজিশন মেটাল অৰ্গানিক কম্পাউণ্ডটো ফাৰ্স্ট যেটো তোমাৰ হেতু হৈছে এটো কি আছে দেখা পাইছে চাগে প্লেটিনাম PtCl3C2H5 ওপৰত নেগেটিভ চাৰ্জ এটা আছে এটো এইকিটা তোমালোকে কমপ্লেক্স কেৰা মনত ৰাখিবই লাগিব জান এনি হাও ঠিক আছে আৰু এটো তোমাৰ কি হয় ষ্ট্ৰাকচাৰটো কেতিয়াবা খুধে জেইছ সল্টৰ ষ্ট্ৰাকচাৰটো কি স্কয়াৰ প্লেনাৰ ঠিক আছে এটো তোমালোকে দেখিছা যে ফাৰ্স্ট এটো মেইন গ্ৰুপ এলিমেন্ট এটো হল ফাৰ্স্ট মেইন গ্ৰুপ অৰ্গানোমেটালিক কম্পাউণ্ড আৰু এটো হল ফাৰ্স্ট ট্ৰানজিশন মেটাল অৰ্গানোমেটালিক কম্পাউণ্ড ঠিক আছে নেক্সট তোমালোকৰ নেক্সট স্লাইডটোত মই নেক্সট লেকচাৰটো তোমালোকৰ আনিম 18 ইলেক্ট্ৰন ৰুল এটো এটা ইম্পৰ্টেন্ট তোমালোকৰ অৰ্গানোমেটালিক কেমিষ্ট্ৰি এটো এটা নেক্সট তোমাৰ যেটো পঢ়াম মই 18 ইলেক্ট্ৰন ৰুল হেতু ওয়ান অফ দা মোস্ট ইম্পৰ্টেন্ট টপিক সেই টপিকটোৰ পৰা 18 ইলেক্ট্ৰন ৰুলৰ পৰা তোমালোকে কি উলিয়াব পাৰা সেই বস্তুখিনি মই নেক্সট স্লাইডত দেখাই আছো এটো তোমালোকে নোট ডাউন কৰি লোৱা আচ্ছা এটা নেক্সট হয় তোমালোকে 18 ইলেক্ট্ৰন ৰুল এটো খুব ইম্পৰ্টেন্ট অৰ্গানোমেটালিক কেমিষ্ট্ৰি 18 ইলেক্ট্ৰন ৰুলটোৰ ওপৰতে তোমাৰ বহুত কিটা কোৱেশ্চন তোমালোকে এক্সামত দেখিবলৈ পাবা সো 18 ইলেক্ট্ৰন ৰুলটোৱে তোমালোকৰ কি কৈছে ইয়াতে পঢ়িছোৱা মই এটো তোমালোকৰ 18 ইলেক্ট্ৰন ৰুলৰ ওপৰত এটা তোমাৰ এটো দি দিছো ডেফিনেশন গতিকে এটো তোমালোকে লিখি লবা এক্সামত এটো আহিব পাৰে তোমালোকৰ যেবোৰ ডিগ্ৰী এক্সাম সো কি কৈছে ইট স্টেটস দ্যাট thermodynamically stable organometallic compounds are formed when the sum of the metal d electrons and the electrons conventionally considered as being supplied by the কি কৈছে surrounding ligands equals 18 তাৰমানে কি কৈছে তোমাৰ অৰ্গানোমেটালিক কম্পাউণ্ডবোৰ কোন জিবোৰত তোমাৰ কি হ'ব যেটো সেন্ট্ৰাল মেটাল এটম তাৰ যেটো ডি ইলেক্ট্ৰনৰ তোমাৰ ডি ইলেক্ট্ৰন থাকে দেখিছা মেটাল ডি ইলেক্ট্ৰন আৰু তাৰ চাৰিওফালে কি হয় কমপ্লেক্স এটাত মেটালটোৰ চাৰিওফালে কি থাকে লিগেণ্ডবোৰ লগ লাগি থাকে সেই লিগেণ্ডবোৰে কেটা ইলেক্ট্ৰন সাপ্লাই কৰে সব লিগেণ্ডে তোমাৰ কি কৰিব মেটালটোলে ইলেক্ট্ৰন দি থাকে সাপ্লাই দি থাকে সো সেই যিমানটা ইলেক্ট্ৰন সাপ্লাই কৰিব প্লাস তোমাৰ মেটালটোৰ ডি ইলেক্ট্ৰনত তোমাৰ কেটা ডি ইলেক্ট্ৰন আছে সেই দুইটাৰ যদি সামেশনটো ইকুৱেলস টু 18 হয় তেতিয়া হলে কি কৈছে এই মেটালটো সেই কমপ্লেক্সটো কি বুলি কৈছে থাৰ্মোডাইনামিক্যালি ষ্টেবল ট্ৰানজিশন মেটাল ঠিক আছে বুজি পাইছা চাগে এটো এটা ডেফিনেশন দিলে তোমালোকে বুজি পাবা মই এটা এক্সাম্পল দিলে তোমালোকে বুজি পাবা নেক্সট পইণ্টটো চোৱা only applicable for transition metal organometallic compounds কি কৈছে যেটো 18 ইলেক্ট্ৰন ৰুল হেতু কিহৰ কাৰণে applicable only for transition metal organometallic compounds ৰ কাৰণে হে তোমাৰ 18 ইলেক্ট্ৰন ৰুল applicable হয় নেক্সট কি কৈছে তোমালোকৰ স্কয়াৰ প্লেনাৰ কমপ্লেক্সেছ ফলো 16 ইলেক্ট্ৰন ৰুল আমি আগত কি পাইছো যেটা কমপ্লেক্স এটাই 18 ইলেক্ট্ৰন ৰুল ফলো কৰে তেতিয়া হলে কি হয় তোমাৰ মোস্ট ষ্টেবল কিন্তু ইয়াতে কি কৈছে জিবোৰ স্কয়াৰ প্লেনাৰ কমপ্লেক্স আছে সিহঁতে আকৌ কি তোমাৰ 16 ইলেক্ট্ৰন মানে 16টা ইলেক্ট্ৰন যদি সিহঁতৰ প্ৰেজেন্ট থাকে তেতিয়া হে সিহঁত মোস্ট ষ্টেবল কমপ্লেক্স ঠিক আছে গতিকে আমি কি পালো 18 ইলেক্ট্ৰন আৰু 16 ইলেক্ট্ৰন কমপ্লেক্সবোৰ মানে ষ্টেবল কমপ্লেক্স বুলি আমি পাইছো ঠিক আছে একাৰণে এটুৰ লাইন লিখা গৈছে দা কমপ্লেক্স which follow 16 and 18 ইলেক্ট্ৰন ৰুল are stable ঠিক আছে এটু নোট কৰি যাবা নেক্সট তোমালোকৰ কি পাইছে কমপ্লেক্স which follow 17 and 18 rule are কি বুলি কৈছে এটু দেখা পাইছা প্যাৰামেগনেটিক বুলি কলে কি বুজা তোমাৰ এটা আনপেয়াৰ্ড ইলেক্ট্ৰন থাকিব লাগিব সো কি হয় তোমাৰ যেটো 17 ইলেক্ট্ৰনত কি হ'ব
ইহঁতে মেটেলটোত যদি কমপ্লেক্সটো 17টা ইলেক্ট্ৰন থাকে তেতিয়াহলে কি কৰিব কি বেলেগ এটা কমপ্লেক্সৰ পৰা বা বেলেগ এটা মেটেলৰ পৰা কি কৰিব ই এটা ইলেক্ট্ৰন গেইন কৰিব কিয় 18 ইলেক্ট্ৰন হলেহে তাৰ কমপ্লেক্সটো ষ্টেবল হয় সো 17 ইলেক্ট্ৰন থাকিলে হি কি কৰিব বেলেগৰ পৰা এটা ইলেক্ট্ৰন ল'ব সো হি কি হিচাপে কাম কৰিব নেক্সট পইণ্টটো দিয়া হৈছে কি হিচাপে কাম কৰিব হি অক্সিডাইজিং এজেন্ট হিচাপে কাম কৰিব নেক্সট তোমাৰ 19 ইলেক্ট্ৰন সো আমাৰ ষ্টেবল হ'বলৈ কাৰণে কি লাগে 18টা ইলেক্ট্ৰন লাগে আছে কি হয় যেটা 19 থাকিব তেটা কি কৰিব এটা ইলেক্ট্ৰন ই লুজ কৰিব ই ডোনেট কৰিব বেলেগলে সো হি যেটা ইলেক্ট্ৰনটো ডোনেট কৰিব হি কি হিচাপে কাম কৰিব ৰিডিউসিং এজেন্ট হিচাপে দেখিছা ৰিডিউস এটো অক্সিডাইজিং এজেন্ট আৰু এটো হল ৰিডিউসিং এজেন্ট ঠিক আছে নেক্সট এটো এটা एग्जांपल দিছো এটো কেনেকে তোমাৰ 6 কেটা ইলেক্ট্ৰনৰ পৰা কেটা হল কি হিচাপে কাম কৰিছে মই হেতু एग्जांपल হিচাপে দিছো সো ভেনাডিয়ামৰ কি আছে ভেনাডিয়ামৰ এটমিক নাম্বাৰ কিমান 21 23 হয় ভেনাডিয়ামৰ ফাৰ্ষ্টত আহিল 21 স্কেন্ডিয়াম টাইটেনিয়াম ভেনাডিয়াম সো 23 সো 23 টা ইলেক্ট্ৰন মানে কি বুজায় তোমাৰ ইয়াতে কেটা থাকিব তোমাৰ 23 টা মানে 5টা ইলেক্ট্ৰন আছে তোমাৰ আউটাৰমোস্ট সেলত হয় প্লাস ইয়াতে কি থাকিব এটো কাৰ্বনিলে কেটাকে ইলেক্ট্ৰন তোমাৰ সাপ্লাই কৰে ডোনেট কৰিব ইয়া দুটাকে সো 6 to 12 দেখিছা সো এটো কিমান হল টোটাল 17 ইলেক্ট্ৰন সো এটো 17 ইলেক্ট্ৰন স্পেচিছ সো ই কি কৰিছে সোডিয়ামে কি কৰিছে ইয়াক এটা ইলেক্ট্ৰন সাপ্লাই দিছে সোডিয়ামৰ লগত ৰিঅ্যাকশন কৰাৰ পিছত সো নেক্সট এটো কি হ'ব এটো তোমাৰ কি আছিল এটো ওপৰত এটা নেগেটিভ চাৰ্জ আছে দেখিছা তোমালোকে গটিকে এটো যদি 17 আছিল লগত এটা কি হৈছে এটা ইলেক্ট্ৰন আছে গটিকে এটো হ'ব তোমাৰ 18 ইলেক্ট্ৰন কমপ্লেক্স তাৰ মানে এটো ষ্টেবল কমপ্লেক্স ঠিক আছে সো ইয়াতে কি কৰিছে ই তোমাৰ ই সোডিয়ামৰ পৰা কি কৰিছে এটা ইলেক্ট্ৰন লৈ লৈছে সো ই কি হিচাপে কাম কৰিছে এটা অক্সিডাইজিং এজেন্ট হিচাপে কাম কৰিছে বুজি পালা এটো এটা মেটাল সেন্টাৰটো ইয়াতে কেটা ইলেক্ট্ৰন আছে তোমালোকৰ মই যেটো নেক্সট ক্লাস থাকিব তাতে তোমালোকৰ মই দেখাই দিম সেই নেক্সট ক্লাসটো চাবা এটো কমপ্লিট চাই লোৱা দেন নেক্সট ক্লাসটো চাবা তাত মই কেনেকৈ তোমালোকৰ মেটাল বন্ডস তোমালোকৰ আহে এক্সামত আহে কমপ্লেক্স এটা দিদে তাতে কেটা মেটাল বন্ড থাকিব তাৰ ষ্ট্ৰাকচাৰটো কেটা টাৰ্মিনেল তোমাৰ কাৰ্বনিল থাকিব কেটা চেইন কাৰ্বনিল থাকিব এই গুটেখিনি বস্তু নেক্সট ক্লাসটোত মই ভিডিওটোত প্ৰভাইড কৰিম সো এখিনি বস্তু তোমালোকে নোট কৰি লবা আৰু এখিনি তোমাৰ শৰ্ট নোট হিচাপে পঢ়িবা তোমালোকৰ এক্সামত হেল্প হ'ব ঠিক আছে চেনেলটো তোমালোকে সাবস্ক্ৰাইব কৰি লবা ওকে থ্যাংক ইউ ফৰ ওয়াচিং